গুৱাহাটী মহানগৰীৰ পৰা প্ৰায় 176 কিলোমিটাৰ নিলগত বৰপেটা জিলাৰ উত্তৰাঞ্চলত আৰু ভূটান পৰ্বতৰ পাদদেশত অৱস্থিত প্ৰকৃতিৰ অপৰূপ সৃষ্টি জৈৱ বৈচিত্ৰতাৰ ভঁৰাল মানস ৰাষ্ট্ৰীয় উদ্যান। ইউনেস্কোৰ দ্বাৰা ইতিমধ্যে বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি লাভ কৰিছে মানস ৰাষ্ট্ৰীয় উদ্যানে। লগতে ব্যাঘ্র প্রকল্প সংরক্ষিত বনাঞ্চল, হস্তি সংরক্ষিত বনাঞ্চল তথা বায়োসফিয়ার রিজার্ভ হিসাবেও স্বীকৃত মানস রাষ্ট্রীয় উদ্যান। বর্তমান অসমৰ অধিকাংশ বনাঞ্চল বানৰ কবলত, কিন্তু মানসত বানপানীৰ বিশেষ প্রভাব পরিলক্ষিত হোৱা নাই। মানসৰ বৰ্তমান পৰিস্থিতি সন্দৰ্ভত কিছু জানিবলৈ উপস্থিত হৈছিল সময় অসমৰ দল ৰাষ্ট্ৰীয় উদ্যানখনত। এই মুহূৰ্তত আছো মানসত, আৰু মানসত মই জংগলৰ ভিতৰত আছো। আপোনালোকে ঘৰটো দেখা পালেই গম পাব। আজি মই মানসত এনেকুৱা এজন ব্যক্তিত্বৰ লগত আপোনালোকৰ চিনাকি কৰি দিম। তেখেতৰ নাম হৈছে ডক্টৰ ভাস্কর চৌধুরী। আপনি এজন পশু চিকিৎসক, আপনি এই ওয়াইল্ড লাইফ কেনে আসলে 1997-98 মানৰ পৰা আমার 1997-98 মই তেতিয়া তৃতীয় বর্ষৰ ছাত্র। আচ্ছা, থার্ড ইয়ার তেতিয়া গুৱাহাটীর এটা সৰু অর্গানাইজেশন আছিল, কিন্তু বড় ইম্পর্টেন্ট অর্গানাইজেশন, আর্লি বার্ডস বুলি এটা অর্গানাইজেশন। আর্লি বার্ডসে কি কৰিছিল, আমাৰ নিচিনা ষ্টুডেণ্টবিলাকক, লগতে আমাৰ দুই এজন প্ৰফেচাৰো যায়, টিচাৰো যায়, চিনিয়ৰ ষ্টুডেণ্টো যায়, আমাৰ বিভিন্ন ৱাইল্ড লাইফ চেঞ্চুৰী নেশ্যনেল পাৰ্কত তাৰ চাৰিওকাষে থকা গৰু ছাগলীবিলাকৰ তাৰমানে ইমিউনাইজেশ্যন, তাৰমানে ধৰক যিটো প্ৰতিষেধক বেজী দিয়ে বিভিন্ন ৰোগৰ, অ'কে, সেইটো কৰিবলৈ আমাক লৈ গৈছিল। আচ্ছা, সেইটো আমাৰ প্ৰথম অৰিয়েণ্টেশ্যন আছিল। অ'কে, আমি ৱাইল্ড লাইফত সেনেকৈ অৰিয়েণ্ট হৈছোঁ। তাৰপিছত আমি লাহে লাহে এই হাতীবিলাকৰ বিভিন্ন ধৰণৰ বেমাৰ, ঘৰচীয়া হাতী যিবিলাক, যিবিলাক ঘৰচীয়া হাতী আমাৰ চেঞ্চুৰী নেশ্যনেল পাৰ্কত ফৰেষ্ট ডিপাৰ্টমেণ্টে ৰাখে, এইবিলাকৰ প্ৰতিষেধক চিধা দিয়া আৰম্ভ কৰিলোঁ। তেনেকৈ হাতীৰ লগত চিনাকি হ'লোঁ। প্ৰথম মানসত গড় আপোনালোকে আনিছিল ডাব্লিউ টি আইৰ ফালৰ পৰা? ডাব্লিউ টি আই নহয়, আচলতে বিটিচি প্ৰশাসন, বিটিচি ফৰেষ্ট ডিপাৰ্টমেণ্ট, আসাম ফৰেষ্ট ডিপাৰ্টমেণ্ট, তেওঁলোকে প্ৰথমে কি কৰিছে, আৰু লগতে আমাৰ তেতিয়া অভিজিৎ ৰাভা ছাৰ আছিল, তেওঁ বৰ বোল্ড ষ্টেপ এটা লৈছিল যে ঠিক আছে মই আৰম্ভ কৰিম, কাৰণ গড়টো বৰ চেঞ্চিটিভ এনিমেল। আমি অসমত পলিটিকেলি ছ'চিয়েলি খুব চেঞ্চিটিভ, গড় এটা মৰিলে তাৰমানে শদিয়াৰ পৰা ধুবুৰীলৈ জুমুঠি জ্বলাই দিয়ে। গতিকে এটা এইটো এটা স্পিচিজ যি মানে অসমীয়া মানুহৰ কাৰণে গৌৰৱ, তথাপি মই ৰাভা ছাৰক আৰু সেইখিনি সময়ৰ ফৰেষ্ট ডিপাৰ্টমেণ্ট অফিচিয়েল প্লাছ আমাৰ যিজন CEO বিবেক মেনন, লগতে ডক্টৰ ৰথীন বৰ্মন, যোনে প্ৰথম কামটো ইয়াতে মাটি মানে অন গ্ৰাউণ্ড আৰম্ভ কৰিছে, আমি তেওঁলোকক ছাপৰ্টহে কৰিছোঁ। তো সেই গোটেই ডাঙৰ টীমটো আছিল, এন কে বাসু আছিল কাজিৰঙা ডাইৰেক্টৰ, তেওঁ ক'লে যে আমি কিয় নোৱাৰিম, পাৰিম। তো সেই ধৰণৰ সাহস দিয়াৰ পিছত আমি ইয়ালৈ আহিছোঁ। আচ্ছা, যেতিয়া আপুনি তাৰ পৰা ফাৰ্ষ্ট গড় যেতিয়া আনিলে, তেতিয়া মানুহত কেইটা গড় আছিলে আৰু এতিয়ালৈকে মানে কেইটা জেনেৰেশ্যন হ'ল গড়ৰ? মানুহত সেইদিনত গড় শূন্য, জিৰ'। অ'কে, মানে মানুহত লাষ্ট ৰাইনটো কোচিং কৰা বুলি কয় ইন 2002, আৰু 1989ৰ পৰা ইয়াত ধাৰাবাহিকভাৱে তাৰমানে যেতিয়া ডিষ্টাৰ্বেঞ্চ চলি আছিল, ছ'চিয়েল আনৰেষ্ট, আমাৰ বিটিচিৰ কাৰণে যিটো আন্দোলন হৈছিল, সেই আন্দোলনৰ সময়ত বিভিন্নজনে বিভিন্ন সুযোগেৰে ইয়াত গোটেইখিনি গড় নাইকিয়া কৰি পেলাইছিল। যেনেকৈ অসমত লাওপাত গড় নাইকিয়া হৈছে, তেনেকৈ ইয়াতো প্ৰায় 100 গড় মাৰি পেলাইছিল। গতিকে 2006 চনত জানুৱাৰী মাহৰ 20 তাৰিখ আছিল নেকি, সেইদিনত তাৰমানে এই আমি প্ৰথম গড়টো আনোতে মানুহত গড় শূন্য, আজি আমাৰ হাতত 43টা গড় আছে। আচ্ছা, মানসত শুনা পাইছোঁ বহুত স্পেচিয়েল কিছুমান আছে, চাপ'জ নল গাহৰি, যিটো খালি মানসত পায়, বাকী মানে বেলেগ ফৰেষ্ট পৃথিৱীৰ ক'তো নাপায়। পৃথিৱীৰ ক'তো নাপায়,
কেনেকৈ পাৰ্টিকুলাৰলি কি কি ধৰণৰ মানে স্পেচিয়েল আছে মেইনলি ৱৰ্ল্ড হেৰিটেজ যিটো ইউনেস্কোৰ টেগ হা হা নেচাৰেল ৱৰ্ল্ড হেৰিটেজ চাইট ইউনেস্কো ডিক্লেয়াৰ কৰে ফৰ মানে আউটষ্টেণ্ডিং ইউনিভাৰ্চেল ভেলু বুলি কৈছে অ'কে এই আউটষ্টেণ্ডিং ইউনিভাৰ্চেল ভেলুৰ ভিতৰত আপোনাৰ স্পিচিছ কিছুমান আছে যেনে ধৰক গোল্ডেন লেংগুৰ সেইটো পৃথিৱীৰ এই এই বেলটোৰ বাহিৰে মানাছ আৰু ভূটানৰ এই বেলটোৰ বাহিৰে পৃথিৱীৰ ক'তো নাই পিগমি হক পৃথিৱীৰ আন ক'তো নাই অকল মানাছৰ গ্ৰাছলেণ্ডত আছে আৰু পিগমি হক পূজাক আমি নলগাহৰি বুলি কওঁ আৰু ধৰক বেংগল ফৰিকানৰ ভাল পপুলেশ্যন এটা আছে স্পীড হেয়াৰ আছে তাৰপিছত ধৰি লওক ইয়াত চবতকৈ বেছি হয়তো গোটেইকেইটা আমাৰ লেচাৰ কেট যিমান পায় সৰু কেট যিবিলাক আছে আমাৰ ধৰি লওক লেপাৰ্ড কেট মাৰ্বল কেট লিওপাৰ্ড ক্লাউডেড লেপাৰ্ড গতিকে এই গোটেই ধৰণৰ সৰু সৰু কেট যিবিলাক আছে সেইবিলাক ইয়াত পায় ইয়াৰ মেইন কথাটো হৈছে কি ইয়াৰ হেবিটেট ডাইভাৰ্চিটিটো তাৰমানে আপোনাৰ আপোনাৰ কিমান খাদ্য আছে হেবিটেট মানে আপোনাৰ খাদ্যৰ ধৰণ কিমান ঘাঁহনি আছে কাঠনি আছে বিভিন্ন বেলেগ বেলেগ টাইপৰ ফৰেষ্ট আছে এনেকুৱাও মানাছত এৰিয়া আছে য'ত আঠটা ডিফাৰেণ্ট ফৰেষ্ট টাইপ একেলগে আছে অৰ্থাৎ আঠটা বিভিন্ন ধৰণৰ ফৰেষ্ট আপুনি এটাৰ পিছত এটা পাই যাব বাম্বা ব্লক বুলি কয় যিটো কচু ব্লক আছে আৰু ইয়াতে ইউনিক তাৰমানে শাল ফৰেষ্ট আছে গতিকে য'ত খাদ্য বেছি তাত এনেকুৱা বিভিন্ন ধৰণৰ জন্তু বেছি গতিকে য'ত জন্তু বেছি তাত আপুনি ডাইভাৰ্চিটি পাব সেইকাৰণে মানাছটো ইউনিক জিঅ'গ্ৰাফিকেল লোকেশ্যন প্লাছ ৰেইনফল প্লাছ বিভিন্ন ধৰণৰ আপোনাৰ ক্ৰাইটেৰিয়াৰ কাৰণে এইটো ইউনিক ৱৰ্ল্ড হেৰিটেজ চাইট এটা বস্তু আমার আজি দৃষ্টিগোচর হয়েছে যে এই যে ওয়াইল্ড লাইফ যা কম মানুষের ঘরের ওসব ঘরসিয়া হিসাবে মানে সেটা আসলে ওয়াইল্ড লাইফের কারণে বড় একটা ভালো কথা নয় হ্যাঁ তারমানে ঘটনাটা এনেকা হল আসলে আমার যেগুলা রেস্কিউ গড় আছে রেস্কিউ ওয়াইল্ড লাইফ আছে তেওঁলোকৰ মানুষের প্রতি যেটা ন্যাচারাল ভয় সেটা বাকি ওয়াইল্ড এনিমেলতকে কম ওকে গতিকে তেওঁলোকে মানুহৰ অলপ বেছি ওচৰে পাজৰে ঘূৰি ফুৰিব ঘূৰি ফুৰে কিছুমানে চবেই নহয় কিছুমানে তাত অঘটনো হৈছে কিছুমান তো এই এই কথাটো এই এই পাৰ্টিকুলাৰ গড় যিটো আপোনালোকে দেখিছে যিটো প্ৰায় কেম্পৰ ওচৰে পাজৰে ঘূৰে সেইটো এইকাৰণে হ'ল যে তাৰ যেতিয়া বেলেগ এটা ডাঙৰ গড়ে এটেক কৰিলে তাক যেতিয়া তাৰমানে পেট টেট ফালি পেলালে তো ওচৰৰ যিখিনি মানুহ আছিল চবে তাৰমানে দৌৰি আহিল ছাৰ কিবা এটা কৰক ছাৰ কিবা এটা কৰক এই গড়ৰ যুঁজ বাগৰ লগা সেইটো এটা নেচাৰেল হয় খালি গড় বুলি নহয় যিকোনো এনিমেলে হয় আৰু সেইটো একচুৱেলি নেচাৰেল প্ৰচেছ বৰ বেছি আমি ইণ্টাৰভিউ কৰিব নালাগে কিন্তু যিহেতু ইয়াতে আমাৰ প্ৰত্যেকটো গড়ৰ মূল্য আছে কাৰণ চববোৰ ৰিইন্ট্ৰডিউচ কৰ তাত এটা ডাঙৰ এফৰ্ট জড়িত হৈ আছে সেই গড়বিলাকৰ তাৰমানে প্ৰত্যেকটো ইণ্ডিভিজুৱেল বচালেও এটা তাৰমানে পপুলেশ্যনটো পাছলৈ বিল্ট আপ হ'ব আমি লং টাৰ্মহে চাইছোঁ আমি আজি গড়টোৰ কি হৈছে চোৱা নাই আমি লং টাৰ্ম ধৰক আধা 50 বছৰ 100 বছৰ পিছত ইয়াত গড়ৰ পপুলেশ্যনটো কেনেকুৱা ধৰণে হ'ব ইয়াত পপুলেশ্যন গ্ৰ'থটো কেনেকুৱা হ'ব পেটাৰ্ণটো কেনেকুৱা হ'ব তো এই ইণ্ডিভিজুৱেল গড়টো সেনেকুৱা আছিল তাত তাৰমানে আমি প্ৰায় 4 মাহ ধৰি একেলাথাৰিয়া ৰাতিপুৱা গধূলি আমাৰ লগৰ যিবিলাক এনিমেল কিপাৰ আছে তেওঁলোকে মিলি আৰু এটা ডাঙৰ ডক্টৰৰ টীম আহিছিল তেওঁলোকে আমি লগ লাগে আমি তাক সুস্থ কৰি তুলিলোঁ হয় 4 মাহত কিন্তু তাক সেই ট্ৰিটমেণ্ট কৰিব যাওঁতে সদায় তাৰমানে তাৰ সন্মুখত অলপ ঘাঁহ দিয়া হয় যাতে সেই ঘাঁহটো খাই থাকোঁতে আমি পিছফালে মনে মনে ট্ৰিটমেণ্টটো কৰিব পাৰোঁ কাৰণ সদায়তো তাক তাৰমানে এনাৰ্চিচাই দি ট্ৰিটমেণ্ট কৰিব নোৱাৰি তো সেইটো কৰোঁতে কৰোঁতে সি সেই ঘাঁহৰ প্ৰতি তাৰমানে তাৰ আসক্তি আৰু বাঢ়ি গ'ল গতিকে সদায় সি ভাবে যে মোক ঘাঁহটো দিব কেম্পত এতিয়া যোৱা ধৰক আমি 1 মাহমান সেই ঘাঁহটো দিয়া নাই যদি সি সদায় আহে সি ওচৰে পাজৰে ঘূৰি ফুৰে এতিয়া লাহে লাহে কমিছে যদিও সেইটো একেবাৰে শেষ হোৱা নাই সেইকাৰণে আপোনালোকে সেই গড়টো তাত দেখা পাইছে কিন্তু সাধাৰণতে এই ৱাইল্ড লাইফক খাদ্য দিয়া ৱাইল্ড লাইফক ভাল পোৱা ৱাইল্ড লাইফক মানুহৰ বৰ বেছি ছাপৰ্ট নালাগে ৱাইল্ড লাইফক মানুহৰ এইটোৱে ছাপৰ্ট লাগে যে তেওঁলোকে হাৰ্ম নকৰক আৰু ৱাইল্ড লাইফে মানুহৰ পৰা খাদ্য নিবিচাৰে কাৰণ তেওঁলোকতো ভিখাৰী নহয় তাৰমানে এক কথাত ক'ব গ'লে মানুহ আপোনাৰ ঘৰ হৈ গৈছে আৰু মানুহৰ আপোনাৰ কথাত যিটো গম পালোঁ যে মানুহৰ যিমান এনিমেল আছে চব আপোনাৰ এটা পৰিয়াল হৈ গৈছে 13 বছৰ যদি এটা এৰিয়াত কণ্টিনিউৱাছলি কাম কৰি আছে আৰু ইণ্টেনচিভলি গ্ৰাউণ্ডত কাম কৰি আছে সেইটো মোৰ দৰে বাকী যিমানে কাম কৰি আছে চবৰে সেনেকুৱাই হৈছে তাৰ বাহিৰেও আপোনাৰ এটা মানৱ পৰিয়ালো আছে মোৰ পৰিয়াল আছে মানৱ পৰিয়াল কাৰণ আপোনাৰতো দুটা পৰিয়াল না এটা এটা মানৱ পৰিয়াল আছে
মই বৰ ফৰচুনেট যে আমাৰ ঘৰৰ বাকী যিখিনি মানুহ আছে মা কোনোবাই ল'ৰা তেওঁলোকে বুজি পায় যে মই কেনেকুৱা ধৰণৰ কাম কৰি আছোঁ আৰু তেওঁলোকে কোনোদিন হস্তক্ষেপ নকৰে এইটো যদি ছাপৰ্ট আপুনি নাপায় তেতিয়াহ'লে এনেকুৱা ধৰণৰ যিকোনো কাম কৰিব গ'লে মই আপুনি যিকোনো লাইনত যিটো কৰি আছে যে আপুনি ঘৰৰ পৰা যদি ছাপৰ্ট নাপায় কেতিয়াও নহ'ব আৰু ঘৰত যিমান সৰু ডাঙৰ যিমান অসুবিধা হৈছে চব অসুবিধাতে মই অনুপস্থিত মই নাই গতিকে সেইখিনি তেওঁলোকে নিজে মেনেজ কৰি লৈছে আৰু আজিকালি জাষ্ট ৰাতিপুৱা গধূলি খবৰ এটা দিওঁ আছো নাই আৰু মই বিশেষ খবৰ সময় দিব পৰা নাই কিন্তু সেইটো যিটো ভাল কথা নহয় হয়তো কিন্তু তথাপি তেওঁলোকৰ ছাপৰ্টৰ কাৰণে মই এই কামটো এনেকৈ কৰিব পাৰিছোঁ থেংক ইউ ছ' মাচ ডক্টৰ চৌধুৰী আজি আমাৰ সময় শেষ আপোনাৰ লগত কথা পাতিলেতো শেষ নহ'ব আমি আকৌ এদিন বহিম ঠিক আছে সিদ্ধাৰ্থ দাদা আৰু মই বিচাৰোঁ আপোনালোকৰ দৰে মিডিয়াৰ যিখিনি মানুহ আছে তেওঁলোকে আহক মানুহৰ ট্ৰু ষ্টৰিবিলাক এটা এটাকৈ কৈ যাওঁ যাতে তাৰমানে ধৰক ইয়াৰ যিটো এফৰ্ট সেই এফৰ্টটো এটা ডাঙৰ ষ্টৰি মানে কেনেকৈ এখন এখন ফৰেষ্ট কেনেকৈ সম্পূৰ্ণ ধ্বংস কৰি দিব পাৰি আৰু সম্পূৰ্ণ ধ্বংস কৰিও তাৰমানে ইয়াত কেনেকৈ ৱাইল্ড লাইফ বাচি গ'ল যেনে ধৰক বিশ বছৰ এখন এখন এৰিয়াত যদি সম্পূৰ্ণ ধ্বংস কৰা যায় তাৰপিছত আকৌ তাক ৰিভাইভ কৰোঁ কিমান সময় লাগে কেনেকৈ আহে আপোনাৰ হাত ভৰি ভাঙি যদি ভাঙি দিয়া হয় এটা আঙুলি যদি ভাঙি যায় সেইটো ঠিক হওঁতে ডক্টৰেতো মিনিমাম 21 ডেজৰ এটা প্লাষ্টাৰ লগাব তাৰপিছত আপোনাৰ 4-5 বছৰ পেইন থাকে এটা চিৰ হ'লে এটা ইমান ডাঙৰ এটা হিউজ কাৰবাৰ এটা আৰু এইটো এটা ইক'লজিকেল প্ৰচেছ এইটো মানে এনেকুৱা নহয় যে আমি গছ ৰুই আকৌ এখন মানাহ ক্ৰিয়েট কৰিব পাৰিম নেচাৰ ক্ৰিয়েট কৰিব নোৱাৰি আজিকালি আপুনি জানে চবেই গছ ৰুইছে কিন্তু এটা কথা মনত ৰখা উচিত যে গছ ৰুই আমি প্লেণ্টেশ্যন কৰিব পাৰিম গছ ৰুই আমি ফৰেষ্ট ক্ৰিয়েট কৰিব নোৱাৰোঁ গতিকে গছ ৰোৱাৰ চাইডে চাইড মানে লগে লগে আমি বাকী থকা যিখিনি ফৰেষ্ট এৰিয়া আছে বাকী থকা যিখিনি আমাৰ নেচাৰেল ইক'লজিকেল প্ৰচেছ আছে সেই প্ৰচেছখিনি যদি ধৰি ৰাখিব নোৱাৰোঁ তেতিয়াহ'লে আমি গছ ৰুই জন্তু বচাব নোৱাৰিম সেইটো আপোনালোকৰ থ্ৰুদি মই সেই মেছেজটো তাৰমানে কমিউনিকেট কৰিব বিচাৰিছোঁ বিশ্ববিখ্যাত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানকে ধৰি অসমৰ বিভিন্ন বনাঞ্চলৰ লগতে মানস ৰাষ্ট্ৰীয় উদ্যানো এতিয়া পৰ্যটকৰ বাবে অন্যতম আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে কিন্তু তথাপিও যেন এই ৰাষ্ট্ৰীয় উদ্যানখনলৈ আৰু অধিক পৰ্যটকৰ আকৰ্ষণৰ বাবে কিছু কৰণীয় আছে দৰকাৰ আছে যেন আৰু অধিক প্ৰচাৰৰ লগতে ইয়াৰ বন্য প্ৰাণীসমূহৰ সুৰক্ষাৰ দিশটোত অধিক গুৰুত্ব প্ৰদান কৰাটো প্ৰয়োজনীয় হৈ পৰিছে মানসৰ এই অপৰূপ সৌন্দৰ্যত যেন কাৰোৱেই নজৰ নালাগক মানসত অধিক প্ৰাণ পাই উঠক ইয়াৰ জীৱকুলে ইয়াৰ অপৰূপ সৌন্দৰ্যতা আৰু জৈৱ বৈচিত্ৰতাৰ কথাই অধিক বিস্তৃতি লাভ কৰক বিশ্বজুৰি নিউজ ডেস্ক সময় অসম